হাই বন্ধুসকল, এয়া আমি নগালেণ্ডৰ উখা ডিষ্ট্ৰিক্টৰ চাংপা হৈ জাকচে বস্তিলৈ গৈ আছোঁ। আমাক বিশেষ কাৰণে এজন নগা অংকলে আমাক তেওঁলোকৰ খেতি পথাৰ চাবলৈ লগত লৈ গৈছিলে। এয়া যাওঁতে যথেষ্ট আমি ফূৰ্তি কৰিলোঁ আৰু ৰাস্তাও বহুত ধুনীয়া, পাহাৰৰ ওপৰত বেকা বিকি ৰাস্তা, যথেষ্ট ভাল লাগিছে পৰিৱেশটো চাই। আৰু আপোনালোকে চাই থাকক, এয়া যিজন আংকুলৰ খেতিত গৈ আছোঁ তেওঁৰ খেতি ইমান, আপোনালোকে নিশ্চয় জানে নগা মানুহৰ কেনেকুৱা খেতি, ও তাতে আছে, ও তাতে আছে কৈ কিনে বহুত দূৰলৈকে গৈ যাবলগীয়া হৈছে আমাৰ। যেনেকৈ মৰিয়নিৰ পৰা 10 কিলোমিটাৰ বুলি কৈছিলে, 10 কিলোমিটাৰৰ যিটো কৈছিলে, কিন্তু শেষত আমি গৈ গৈ প্ৰায় 60 কিলোমিটাৰ ভিতৰত যাবলগীয়া হৈছিলে। 60 কিলোমিটাৰ ভিতৰত গৈ দেখিলোঁ যথেষ্ট ভাল লাগিছে, গৈ যথেষ্ট ফূৰ্তি কৰিছোঁ আমি চবে। আমি 5জনমান মানুহ গৈছিলোঁ একেলগে। এয়া খেতিপথাৰ আমি প্ৰায় এয়া জাকচে বস্তি পাই গ'লোঁ। ইয়াতে অলপ বহি পানী চানি খালোঁ জিৰণি লৈ। এয়া তাৰপিছত আমি লাহেকৈ তেওঁৰ খেতিপথাৰলৈ আৰম্ভ কৰিলোঁ। এয়া দেখিছে বন্ধুসকল, এই আজি আমি চাংপাং না চাংপা চাংপাত আহিছিলোঁ। এয়া আমাৰ নাথ, আৰু আপোনালোকে ইয়াত দেখিছে পাহাৰ, বেলিটো অলপ আগত এয়া তলত গৈছে। মানে আমি এনেকুৱা জেগা এটাত আহিলোঁ আজি, না ৰাস্তা আছে, না পদূলি আছে, না ঘৰ আছে, মানুহ আছে। তথাপ কি কাৰণে আহিছোঁ সেইটো নকওঁ আপোনালোকক, অহাটো আহিছোঁ। কিন্তু আমি যি উদ্দেশ্যলৈ আহিছিলোঁ, একো আমাৰ উদ্দেশ্যত আমি উপনীত হ'বই নোৱাৰিলোঁ। আমি ইয়াৰ পৰা এনেকৈ ৰিটাৰ্ণ হ'বহে লাগিব। তো আপোনালোকে দেখিছে আৰু বহুত ভিডিঅ' আৰু বহুত ৰাস্তাত আহোঁতে আমি ভিডিঅ' কৰি আহিছোঁ। ভিডিঅ'বোৰ চব একেলগে কৰি আপোনালোকক দিম, ঠিক আছে? আমি প্ৰায় এতিয়া 1 কিলোমিটাৰ পাহাৰৰ ওপৰৰ পৰা তলত নামিছোঁ। এতিয়া উঠোঁতেহে আমি গম পাম যে পাহাৰটো ওপৰত যাওঁতে আমাৰ কিমান টাইম লাগিব, কিমান কষ্ট হ'ব, আপোনালোকক চব দেখুৱাম। এয়া এয়া নাথ আমাৰ ইয়াত নামি আহিছে। এয়া ভৰি কাম নকৰিব, এই আমাৰ গাড়ীও চলাই আহিছে। কি হ'ব ঠিক নাই, এইবিলাক ৰাতি দুটা স্প্ৰে লগাব লাগিব, কপি আছে। আৰু ইয়াতে আমাৰ এটাই ভুল হ'ল, আমাৰ কিবা যোগাৰ অলপ নাই কাৰণে অলপ বেছি টেনচন হৈ গ'ল। ঠিকে আছে, আমি নামি আহি আছোঁ হ'লেও। এতিয়া ইয়াত দেখিছে, আৰু আপোনালোকক যদি দেখুৱাওঁ, এইফালে ওপৰত দেখুৱাবৰ কাৰণে এতিয়া সুবিধা হোৱা নাই, তথাপিও মই দেখুৱাম আপোনাক। আৰু ওপৰৰ নাজাৰিয়াও দেখাম। না যাবিনে আৰু তলত? তলততো যাম, কিন্তু ওপৰত আহিম কেনেকৈ? গাড়ী ওপৰতহে আছে, গাড়ী ওপৰত আছে, কপি আছে মোৰ ভৰিবিলাক। তেতিয়া নালাগে যাব আৰু, তলত চা। তলততো এয়া আন্ধাৰে আছে আৰু, নেদেখিয়ে। খালি মই এটা তলৰ পৰা মানে কি, সেই ওপৰৰ পাহাৰখিনি অলপ চাবৰ কাৰণে এটা জেগা প্লেচ যদি পাওঁ, মানে সেইকাৰণে আগবাঢ়িব খুজিছিলোঁ অলপ আৰু। যি হ'ব হ'ব আৰু, লাইফত এদিনহে হ'ব, হয়নে নহয়? কষ্ট হ'ব আজি তেনেকুৱা একো নাই। কিন্তু নেটৱৰ্কটো ভালকৈ পাই য'ত আহিছোঁ আমি। প্ৰায় কিমান ফুট হ'ব এইটো, কিমান হেৰি হ'ব? প্ৰায় 1 কিলোমিটাৰ, আমাৰ 3 কিলোমিটাৰ তলত, 3 কিলোমিটাৰ তলত। ইয়াতেতো ONGC তেল এনে ওলাব লাগে আমাৰ হিচাপত, হে? ডিলিং ৰিগে আমাৰ ইয়াতে 3 কিলোমিটাৰ 2500 মিটাৰত তেল পাই যায়, গেছ তেল পাই যায়। ঠিক সেইটো হিচাপত চাব গ'লে ইয়াতো আমাৰ
আরামসে তেল কতবা এনে উলাই আছে ইয়াত কতবা আহি আছো আমি উঠোতে গম পাম আমি কেনেকুৱা লাগিব এয়া দেখিছো বা পাহাড়ৰ বা এয়া গছ গছনি ইতিমধ্যে আন্দাজ হৈ আহিছে দেখিছো অলপ পোহৰ দেখিছো সেইখিনি হয় গাইছ আমাৰ কাকা অলপ আগত গৈ আছে তেখেতে ৰাস্তাটো অলপ জানে মই নতুনকৈ আহিছোঁ বাৰু না তেওঁৰ অলপ এক্সপিৰিয়েঞ্চো আছে বাৰু আমি বহি বহি খোৱা আমাৰ মানে ফাটি গৈছে কি ফাটিছে নকওঁ মানে জীৱনৰ এটা মোমেণ্ট আৰু অঁ ইতিমধ্যে আমি ভাল লোকেশ্যন এটা পাইছোঁ আমাৰ লগৰীয়াখিনি ক'ত থাকিলে আইঅ ভালেই হৈছে পাহাৰ জন্ম হোৱা নাই নামতে এই অৱস্থা উঠোতে কি হ'ব আকৌ কিমান তলত নামিব লাগিব চব নাই পাৰি চাহপাতি ক'ত আছে পাৰি চাহপাতি আমাক হেৰি কৈছে যাব দিয়া ইমান তলত নাই এনেকে চবফালে দেখুৱাই দে আৰু ওপৰফালে দেখুৱা কেনেকুৱা ইফালে ইফালে ইয়াৰ পৰা ভাল মোটামুটি এই তলত ইফালে ইয়াত ইয়াত এনেকে তলত তলত এইয়া ঘৰ বস্তি আছে তাতে অলপ জুম কৰি দেখাওচোন সেই বস্তি টিংকেইটা অলপ দেখিব অলপ চলপ এইয়া বগা বগা দেখিছে চাই লওক আমি আজি মৰিয়নিৰ পৰা কিমান দূৰ আমি কিমান 60 আহিলোঁ ন অকল পাহাৰ পাহাৰ চাংকি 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 অকল পাহাৰ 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 ৰাস্তাত আহিছোঁ এইটো উশাহ উশাহ হয় আৰু বাকী নাজিৰা দেখা অলপ বহুত ডাঙৰ এক্সপিৰিয়েঞ্চ হ'ব আজি আৰু অলপ তলত যাবলৈ মন আছিলে কিন্তু উঠিবলৈ কষ্ট হ'ব সেইকাৰণে ভয় লাগিছে ইফালে পাহাৰটো দেখা দে কিন্তু ইলেক্ট্ৰিক এই পথটো দেখুৱাই দে আমি নাগালেণ্ডত আছোঁ এতিয়া নাগালেণ্ড ইলেক্ট্ৰিক পথ কমচে কম 3 কিলোমিটাৰ এতিয়া আমি প্ৰায় 2 কিলোমিটাৰ আহিলোঁ তলত দুই বেছি হ'ব নাই আমি আকৌ সিহঁতক এই গুচি গুচি অহা নাইতো বেছিকৈ তললৈকে আইঅ এইটো পাৰিম জানো ইমান তলত যাবলৈ আন্ধাৰ হৈ গ'ল কি হ'ব লাইট না লাইট না লাইট আছে নে কি আছে তাতে বেছি আগত নাই আমাতকৈ চাওক এইবোৰ ৰাস্তা ইতিমধ্যে ৰাতি হৈ গ'ল বেলি পৰিলে নামিম নে নানামিম আমি চিন্তা কৰিব লগা মানে নতুন এক্সপিৰিয়েঞ্চ পাণৰ কি কয় হনুমান পইচা বিচৰা নিচিনা হৈছে আমাৰ পাণৰ আলু এইটো ৰাস্তা চাওক এনেকৈ এইটো ৰাস্তা উঠিব লাগিব একচুৱেলি এনেকৈ নামি আহি আছোঁ আমি এতিয়া প্ৰায় 2 কিলোমিটাৰ নামিলোঁ এতিয়া প্ৰায় 2 কিলোমিটাৰ নামি আহিছোঁ ইয়াত দেখিছে আন্ধাৰ হৈছে কি যে এই ঠাণ্ডা বতৰত জেকেটো পিন্ধা নাই কিন্তু হ'লেও ঘাম ওলাই ঘাম ওলাই আহিছে
আৰু যাম নে নাযাওঁ? অলপ যাবি নে নাযাওঁ? বল অলপ তলে গৈ অলৰেডি আমাৰ মানুহ আছে ন আগফালে। আপুনি কি কৰিব আৰু তো 2 কিলোমিটাৰ নিচিনা ওপৰতে উঠিব লাগে আপুনি এতিয়া কি কৰিব আৰু আৰু কিমান নিচিনা আছে এইটো প্লেনতে আপুনি একটা কাম কৰিব ওপৰতে ভাত চাত বনাবলৈ দিবি হা তো ইয়াৰ পৰা উঠা টাইমতে আমাৰ ভোক লাগিব আপুনি বহি থাকিবি ইয়াতে আহি আছে আমি কথাটো ক'ব মন নাই কিমান দেৰি দূৰ আছে আৰু এইটো প্লেন প্লেন পাব লাগিব না প্লেন জেগাটো পাব লাগিব দেখিছে এয়া বন্ধুসকল ইয়াৰ পৰা আগত যাব নোৱাৰা আমি দুটা ৰাস্তা হৈ গ'ল তাৰমানে এয়া দেখিছে বন্ধুসকল আমি য'ত আহিছিলোঁ সেয়া প্ৰায়তে ক্ৰুড অইলে আৰু পাহাৰৰ মাজত এনেকৈ ওলাই আছে এয়া জুইও জ্বলাই চোৱা হৈছে ইয়াৰ দেখিছে ইয়াৰ পিছৰ যি অৱস্থা আমাৰ আপোনালোকে চাই থাকক আমি এইখিনি ইয়াকে চাব আহিছিলোঁ এয়া ঠিক আছে বন্ধুসকল ইয়াৰ উঠি অহাৰ পিছত যি আমি ভাগৰ অনুভৱ কৰিছিলোঁ ইয়াৰ অৱস্থা শেষ এনেকৈ কৰি আহি আমি আকৌ অলপ ওপৰত আহি ৰেষ্ট চেষ্ট কৰি লাহেকৈ আৰম্ভ কৰিলোঁ ঘৰমুৱা আহি আছোঁ বহুত ধুনীয়া পাহাৰৰ মাজত বহুত গাঁও আছে এনেকৈ আৰু তাতে খ্ৰীষ্টমাছৰ সময় যথেষ্ট ডেকৰেশ্যন কৰিছে তেওঁলোকে ধন্যবাদ বন্ধুসকল আজিলৈ এৰিছোঁ।